এতিয়াও ৰহস্যৰ আৱৰ্তত বলিউডৰ অভিনেতা সুশান্ত সিং ৰাজপুতৰ আত্মহত্যাৰ ঘটনা। সুশান্ত সিঙৰ মৃত্যুৰ তদন্তক লৈ মুম্বাই আৰু পাটনা আৰক্ষীৰ মাজত মতভেদ হোৱাৰ সময়তে চিবিআইৰ হাতলৈ গ'ল ঘটনাৰ তদন্তৰ দায়িত্ব। সুশান্ত সিঙৰ মৃত্যুৰ ৰহস্য ফাদিলৰ বাবে চিবিআইক তদন্তৰ অনুমতি দিছে কেন্দ্ৰীয় চৰকাৰে। ইপিনে সমগ্র ঘটনাক লৈ অধিক তৎপরতা সর্বোচ্চ ন্যায়ালয়ৰ। সুশান্তৰ মৃত্যুৰ তদন্তৰ প্ৰতিবেদন বিচাৰি বিহাৰ, মহাৰাষ্ট্ৰ আৰু কেন্দ্ৰীয় চৰকাৰলৈ জাননী প্ৰেৰণ কৰিছে উচ্চতম ন্যায়ালয়ে। বিহাৰৰ তদন্তকাৰী বিষয়াক মুম্বাইত কোৱাৰেণ্টাইন কৰা ঘটনাক লৈও উচ্চতম ন্যায়ালয়ে প্ৰকাশ কৰিছে উদ্বিগ্নতা। লগতে সুশান্তৰ পিতৃক অভিনেত্ৰী ৰিয়া চক্ৰৱৰ্তীয়ে জনোৱা আবেদনৰ তিনিদিনৰ ভিতৰত উত্তৰ দিবলৈ নিৰ্দেশ দিয়ে সৰ্বোচ্চ ন্যায়ালয়ে। আনহাতে অভিনেত্ৰী ৰিয়া চক্ৰৱৰ্তীলৈ ইডিয়ে জাৰি কৰিছে চমন। শুকুৰবাৰে পুৱা 11 বজাত ইডিৰ কাৰ্যালয়ত হাজিৰ হ'ব লাগিব অভিনেত্ৰী ৰিয়া। সুশান্ত সিং ৰাজপুতৰ আত্মহত্যা সন্দৰ্ভত ৰিয়াক কৰা হ'ব সোধা পোছা। গুজৰাটৰ এগৰাকী ৰামভক্ত কৃষক ফুলৰ পুলিৰে জয় শ্ৰীৰাম লিখি বাগিচা পাতিছে ৰামভক্তগৰাকীয়ে। বাগিচাৰ ফুল ফুলাৰ পিছত ৰাম মন্দিৰত পূজাৰ বাবে দিয়াৰ ইচ্ছা প্ৰকাশ কৰিছে এইগৰাকী ভক্তই। ইতিহাস প্ৰসিদ্ধ অযোধ্যাত মহা আড়ম্বরপূর্ণভাবে ভারতের প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে রাম মন্দিরের ভূমিপূজন আর শিলান্যাস সম্পন্ন করলে। আনন্দত উথলি উঠিল সমগ্র দেশের রাম ভক্ত সকল। ভগবান শ্রীরামর বন্দনারে মুখর হল আকাশ বতাহ আৰু 5 আগষ্টৰ এই পবিত্ৰ দিনটোতে এগৰাকী ৰাম ভক্তৰ বিশেষ সৃষ্টিশীলতাই দৃষ্টি আকৰ্ষণ কৰিছে সকলোৰে। নৰ্মদা জিলাৰ ৰামৰিয়া গাঁৱৰ এগৰাকী কৃষকৰ ব্যতিক্ৰমী প্ৰয়াস। নিজৰ খেতিডৰাত ফুলৰ খেতি কৰিছে তেওঁ। শ্ৰীৰাম আখৰৰ আৰ্হিত ৰোপণ কৰিছে ফুলৰ পুলি। যেতিয়াই ৰাম মন্দিৰ নিৰ্মাণৰ ঐতিহাসিক ৰায় প্ৰদান কৰা হৈছিল আৰু মন্দিৰ নিৰ্মাণৰ বাট প্ৰশস্ত হৈছিল, তেতিয়াই উপেন্দ্ৰ সিংহ গোহিল নামৰ এই খেতিয়কগৰাকীয়ে নিজৰ খেতিডৰাত ফুলেৰে শ্ৰীৰাম লিখিবলৈ মানস কৰিছিল। এইগৰাকী কৃষক অত্যন্ত সুখী তথা আনন্দিত, কিয়নো এদিন তেওঁৰ এই ফুলেৰে অযোধ্যা মন্দিৰ সজোৱা হ'ব আৰু ভগৱান শ্ৰীৰামচন্দ্ৰক পূজা অৰ্চনা কৰিব তেওঁৰ ফুলেৰেই। এই আশা কৃষকগৰাকীৰ আৰু সেই আশাৰেই ফুলৰ খেতি কৰিছে কৃষক কেশৰী সিংহ গহিলে। কৃষকগৰাকীৰ মন্তব্য, প্ৰায় 40-50 দিনৰ অন্তত ফুল ফুলিব তেওঁৰ খেতিডৰাত। কৃষকগৰাকীৰ মন্তব্য, 40-50 দিনৰ ভিতৰত জকমকাই ফুলিব তেওঁৰ খেতিডৰাৰ ফুল। আৰু এই ফুলেৰে ৰাম মন্দিৰ সজোৱাৰ ইচ্ছা কেশৰীলাল সিংহ গহিলৰ। तो हमने हमारा खेत के अंदर गलगोटा के पौधे से हमने जय श्री राम का नाम लिखा है और धनुष बाण बनाया है। तो अपना पीएम मोदी साहब श्रीमान नरेंद्र मोदी जी उद्घाटन कर रहे हैं मंदिर का, आज भूमि पूजन कर रहे हैं, तो हमको भी बहुत बढ़िया अच्छा रहा और श्री राम के लिए हम भी कुछ करें और हमारा ये फूल अयोध्या में पहुँचे, ऐसी हमारी इच्छा है। ब्यूरो रिपोर्ट, न्यूज़18, असम नॉर्थ ईस्ट। পরবর্তী অংশলৈ যোৱাৰ পূৰ্বে প্ৰথম সংবাদত লৈছো আন এটি চমু বাণিজ্যিক।